Rampurar Dongangmorat Bhoyongkor Kando Drugs Byabohayir Porialor Akromonot Ahoto Arokhi Arokhir Zimmar Pora Mukolai Loi Gol Drugs Byabohayi এই সঞ্চল্যকৰ ঘটনাটোৱে এতিয়া তীব্র জুকাৰণি সৃষ্টি কৰিছে লক্ষীমপুৰ আৰক্ষীত। আটকাধীন এটা ড্ৰাগছ সৰবৰাহকাৰীক লৈ অভিযানৰ বাবে বহালমৰা 2 নং আহমেদপুৰৰ দলনিপাৰাত উপস্থিত হৈছিল আৰক্ষীৰ এটা দল। অসামৰিক পোছাকত যোৱা বহালমৰা আৰু লালুক আৰক্ষীৰ দলটোৰ ওপৰত অতৰ্কিতে দলবদ্ধ আক্ৰমণ চলাই ড্ৰাগছ সৰবৰাহকাৰী সাদ্দাম হুছেইনৰ পৰিয়ালে। ইমানেই নহয় আৰক্ষীৰ জিম্মাৰ পৰা মুকলাই লৈ গ'ল সাদ্দাম হুছেইন নামৰ ড্ৰাগছ সৰবৰাহকাৰীটো। এই আক্ৰমণত আহত হয় এজন আৰক্ষী জোৱান। নে হুৰস্থুলমৈ পাইছো আহি যে ইয়াত মারপিট হৈ আছে, আইছৰক মাৰিছে আৰু এই গাড়ী ড্ৰাইভৰক মাৰিছে আৰু এটো লৰা আছিলে তাকো মাৰিছে। এই কিবা ধাছৰ বেপাৰ ধৰিছিলে, সেই পাছত এই তাক বেলেগতক ধৰিবলৈ চাইছিলে, পাছত ধৰি ফুৰাই গোটেই সিহঁতৰ পৰিয়ালৰ মানুহকেইটা আহি পেলাই মারপিট কৰি লৰাই ছোৱালীয়ে হে লৰাবিলাকে সবেই মারপিট কৰি ইয়াৰ পৰা ইয়াত ওৰাই লৈ গ'ল। সি পলালে সিহঁতৰ মাইকীবিলাকে আৰু সেই তাৰ মোটাবিলাকে আক্ৰমণ কৰিছে। ঘটনাৰ পাছত এছ পি আনন্দ মিশ্ৰৰ নেতৃত্বত সমগ্ৰ এলেকাটোত চলোৱা হয় বৃহৎ অভিযান। মুকলাই নিয়া ড্ৰাগছ সৰবৰাহকাৰীটোক বিচাৰি অভিযান চলিছে যদিও এতিয়াও সন্ধান নাই সাদ্দাম হুছেইনৰ। আনহাতে অভিযানকাৰী আৰক্ষীক আক্ৰমণ কৰাৰ অভিযোগত বৃহত্তৰ এলেকাটোত চলিছে অভিযান। এই পৰ্যন্ত শতাধিক লোকক আটক কৰিছে আৰক্ষীয়ে। এতিয়া ৰাতিপুৱা পুলিচ গৈছে, গৈ পেলাই আমাৰ ল'ৰা ছোৱালী উঠাই আনিছে, গুমৰ পৰা টোপনিৰ পৰা উঠাই আনিছে। নিদিছি আমি ৰাতি ৰাতিপুৱা শুই আছোঁ, আমালোকে ঘৰত গৈ খট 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 কৰি আছে, উঠ উঠ বুলি উঠিছোঁ, ঘৰত মতা আছে নে নাই, কোৱা আছে শুই আছে সিহঁত, তাতে সিহঁতক মাতিলোঁ, সিহঁতক ধৰি লৈ আহিলে। জানো থিয় হৈ আছে এনেকৈ লৈ আহিলে, বোলে যাই মাতিছে আহিবই। প্ৰশ্ন হয় আনন্দ মিশ্ৰৰ নেতৃত্বত লক্ষীমপুৰত ড্ৰাগছ, নকল সোণ, নকল টকাৰ বেহা উৎখাত কৰিবলৈ অভিযান চলা বুলি দাবী কৰাৰ সময়তে কিদৰে আৰক্ষীক আক্ৰমণ কৰি মোকলাই লৈ গ'ল ড্ৰাগছ সৰবৰাহকাৰী। লক্ষীমপুৰৰ পৰা নীলপৱন সভাপণ্ডিত আৰু দীপান্ত কাকতিৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।